সময়ত বিহ দি মাছ নিধন। তিনিচুকীয়া জিলাৰ মাকুমস্থিত হেবেদাত টিংৰাই নৈত কোনো দুষ্কৃতিকাৰীয়ে বিহ দি মাছ মৰাৰ বাতৰি পোৱা গৈছে। যোৱা দুদিন ধৰি নদীখনত এইদৰে দুষ্কৃতিকাৰীয়ে বিষাক্ত কীটনাশক দ্ৰব্য প্ৰয়োগ কৰাৰ ফলত পুঠি, খলিহনা, গৰৈ, কাৱৈকে ধৰি বহু মাছ পুঠি মৃত্যুমুখত পৰিছে। মন কৰিবলগীয়া যে বাৰিষা নদীখনত বিভিন্ন ধৰণৰ মাছ পুঠিৰ উজান উঠে। স্থানীয় ৰাইজে এই নদীখনৰ পৰাই থলুৱা মাছৰ সোৱাদ লাভ কৰিবলৈ সক্ষম হয়। কিন্তু দুষ্কৃতিকাৰীয়ে এইদৰে নদীত বিহ প্ৰয়োগ কৰাত অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লৈ আহিছোঁ আমাৰ টিঙা নদীত যোৱা নিশা আৰু আজি নিশা দুদিন প্ৰায় দুষ্কৃতিকাৰীয়ে বিহ ঢালি মাছ মাৰিছে। আৰু এই মাছ মৰা আমি আমাৰ হেবেলাবাসী হেবেলা গাঁৱত থকা প্ৰতিৰ দল সংগঠনে জিলা প্ৰশাসনক আহ্বান জনাইছোঁ যে অতি শীঘ্ৰেই এইবিলাক বন্ধ কৰিব লাগে। আৰু এই টিঙা নদীত অকল মাছ ধৰাই নহয়, ইয়াত থকা কীট পতংগ সকলো ধ্বংস কৰি নিছে। আৰু টিঙা নদীত যিমানখিনি মাছ আহে প্ৰতিটো বছৰে, এই প্ৰতিটো বছৰত দুষ্কৃতিকাৰীয়ে যোনখিনি যিবিলাক আচলতে দ্ৰব দি এই মাছ ধ্বংস কৰে, সেই মাছখিনি কিন্তু 1% মাছ দুষ্কৃতিকাৰীয়ে লৈ যাব নোৱাৰে। আৰু কিনি আচলতে উপঙি যায় আৰু তাত তলত বেছিভাগ পৰি থাকে। আৰু তাৰ 2-3 দিনৰ পাছত মাছবিলাক আকৌ ওপৰলৈ উপঙি আহে। উপঙি অহাৰ পাছত যেতিয়া মাছখিনি আচলতে গেলি যায়, গেলি যাবলৈ এটা দুৰ্গন্ধ সৃষ্টি কৰে। আৰু সেই পানীখিনি আচলতে গৰু, ছাগলী, মহ বা এই নদী কাষৰ ওচৰত থকা মানুহখিনিয়ে পানীখিনি সেৱন কৰিব নোৱাৰে।